বরপেটা রোডে দিন দুপুরে দুঃসাহসিক ডাকাতি অসমের বরপেটা রোডে চাঞ্চল্যকর ডাকাতির ঘটনা বরপেটা রোডের জনপ্রিয় স্বর্ণালঙ্কারের দোকান সেনকো গোল্ডান ডায়মন্ডসে দিন দুপুরে হানা দেয় পাঁচজন দুষ্কৃতী অভিযোগ পিস্তল দেখিয়ে দোকানে প্রবেশ করে প্রথমে সিসিটিভি ক্যামেরা ভেঙে ফেলে দুষ্কৃতীরা এরপর কর্মচারীদের মোবাইল ফোন কেড়ে নিয়ে অস্ত্রের মুখে লুট চালায় ডাকাত দল প্রায় চার কোটি টাকার হীরা ও সোনার উপর গয়না লুট করে পালিয়ে যায় ঘটনাটি ঘটেছে বারপেটা রোড থানার মাত্র প্রায় একশো মিটার দূরে অবস্থিত শোরুমে থানার এত কাছে কাস্টমার মানু পাঁচজন মানুষ সেন দেখা দেখার পিস্তল মূরত ধরছে আর কৈছে মোবাইল কেটা দে মোবাইল কেটা কৈছে কে যদি কথা মুখরপা ওরা তিন হলে এতিয়াই গুলি মারি দিম পাঁচজন সব লই গৈছে সব একও নাই সব বহুত হ'ব ছাৰ বহুত হ'ব হাতত পিষ্টল লৈছিল আৰু মুখত দুটাকৈ পিষ্টল এটা মূৰত ধৰিছে নহয় মাছটোত একো পিন্ধা নাই ছাৰ মুখটো খোলাই এনেই নৰ্মেল মানুহ নিচিনাই আহি কেনে কৈছে যদি মুখৰ পৰা মাত ওলাই এতিয়াই গুলি মাৰি দিম পিছত আহি ফুটা নাই মূৰত মুখ মোৰ মূৰত পিষ্টল ধৰিছে তাৰপিছত অ ধৰিছে তাৰপিছত পিছত বহিছে বহিছে মুখৰ পৰা মাত নোলাবি তাৰপিছত মোৰ হাতটো হাতখন বান্ধি দিছে মুখখন বান্ধি দিছে তাৰপাছত বহাই দিছে মোৰ এতিয়া চুপচাপ বহি থাক যদি মোৰ কিবা কয় এতিয়াই গুলি মাৰি দি পিষ্টলটো এনেকৈ ধৰি আছে তাৰপিছত প্ৰায় আধা ঘণ্টাৰ বেছি হ'ব ছাল

ও তাক বোলে তাতে কলারও ধরছে ধরে পিনে পিস্তল দেখছে তারপর ইসলাম আসলে আমি ইয়াতে বই আছিল আমাক পিস্তল দেখাইছে পিস্তল দেখার পিছত আমাকে কৈছে নিকল নিকল ইয়া আছে সব হিন্দি ভাষী হিন্দীত কথা পাতছে এটা হিন্দিভাষী নাজানো কিন্তু হিন্দীত কথা পাচ্ছে তারপর আমি ওলাই গিয়েছি ওলাই যাওয়ার পিছত আমার প্ৰথমতে বান্ধিছে মোবাইল দিছে বান্ধিছে বান্ধি পিনে আমার মানি লৈছে লইছে প্রথম তারপর কিন্তু ম্যানেজার কাহা পারে আমি মো যে ম্যানেজার তো বাহারগে হে তুম মেনেজাৰে মই মে মেনেজাৰ নিওঁ তাৰ ছোৱালীকেইটাৰ পৰা ষ্টেটমেণ্ট লৈছে ছোৱালীকেইটাই কৈছে নহয় এইটো দাদা মেনেজাৰ নহয় কেছত বয় তাৰপিছত মোক কৈছে চাবি কাহ পাৰে ভোটকা চাবি কাহ পাৰে তো মই চাবি দি দিছোঁ ভয়তে তাৰপিছত চি চি কেমেৰা চাব বিচাৰিছিলে মই চি চি কেমেৰাটো দেখুওৱা নাই মোক তেতিয়া পিষ্টল ধৰিছে আৰু কৈছে যে দেখুওৱা নহ'লে গুলি মাৰিম তাৰপিছত মই দেখাই দিছোঁ ভয়তে দেখাই দিয়াৰ পিছত তাৰ চি চি কেমেৰা থেৰা চব ভাঙিছে ডিবি আৰবিলাক ভাঙি পিনে তাৰপিছত চব লুটি লৈ যাই পিনে আমাক ভিতৰত সোমাই দি বান্ধি থৈছে তাৰো মেনেজাৰক মাৰিছে মোক গলত মাৰিছে আৰু মেনেজাৰক বুকত মাৰিছে শোণ মোটামুটি তিনি কৰৰ টকাৰ ফোন আছে তিনি কৰৰ আৰু কেছ লৈছে মোটামুটি ডেৰ লাখ টকা কেছ লৈছে তিনি নিয়াৰ তিনি কৰৰ বেছিয়ে আছে আমাৰ শোনে ডায়মণ্ড আছিল ডাইমণ্ড মোটামুটি এক কৰৰ আছিল সেইখিনি লৈ গৈছে চব নহয় ট'টেল চাৰিৰ ওপৰত হ'ব ডায়মণ্ডেদি চাৰিৰ বেছিয়ে হ'ব কম কম নহয় সেইখিনি বস্তু লৈ গৈছে আৰু কেছ লৈ গৈছে মেনেজাৰক মাৰিছে মোক মাৰিছে আৰু আমাৰ পৰা মানি বেগ চানিবেগ চব লৈ গৈছে আমাৰ মানি পাৰ্চনেল চব লৈ গৈছে আমাৰো পইচা আছিল পকেটত সেইবিলাকো লৈ গৈছে কাষ্টমাৰ নাছিলে কাষ্টমাৰ নাছিল আমি ষ্টাফ কেতিয়া আছিলোঁ মোটামুটি পঁচিছৰ পৰা ত্ৰিছ মিনিট বাৰটা পঞ্চল্লিছত সোমাইছে মোটামুটি এটা দহ মিনত গৈছে চিকিউৰিটি মানে কি আমাৰ এনে মানে গাৰ্ডমেন নাই এনে চিকিউৰিটি এটা থাকে গেটমেন সিয়াক লৈ আহিছে সিয়াকো বান্ধিছে মেনেজাৰ পিছত আহিছে আমি মোটামুটি নজন আছিলোঁ মেনেজাৰটো বাহিৰত গৈছিলে পিছত আহিছে ইয়াক মানে ট'টেল দহজন অঁ দহজন আছিলোঁ তেওঁলোকে পাঁচজন আছিল ছয়টা পিষ্টল আনিছিল অঁ এটা হ'ল দাঢ়ি আছে আপোনাৰ চাৰ্ট পিন্ধিছে এটাই পিৰণ পাইজামা পিন্ধিছে সেউজ সেউজীয়া কালাৰৰ আৰু পেণ্টটো অলপ বগা কালাৰৰ চশমা পিন্ধে আৰু এটাই মানে ক্ষণকৈ লগা সি মাফলাৰ টাইপ যে গলত থাকে সেইটো মুখত মাৰি লৈছে সেই সি মানে মানি বেগ চানিবেগ লৈ লৈছে চিনি পাম দেখিলে চিনি পাম স্থানীয় বুলি নহয় স্থানীয় মই দেখা নাই হা ভাষাটো হিন্দীত কৈছে কিন্তু আমাৰ তলত থকা ষ্টাফজনক যেতিয়া সুধিছে চেংক ক'ৰ্ট এনেকৈ সুধিছে তাৰমানে অসমীয়াত কৈছে এজনে কিজানি অসমীয়া জানে তো সেইকাৰণে ইয়াক অসমীয়াত কৈছে বাকী চবেই ইয়াতে হিন্দীত কৈছে আৰক্ষী আহিছে তদন্ত কৰিব লাগে আৰু দোষীক ধৰিব লাগে